हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल। आमी आजी लेक ऑफ उजार गोयसिलु। एतिया गोय थाकुते रास्ताते देखिलु कैंडी फैक्ट्री, किंतु आमी लेट हबो बुली पार होइ गलु। आको अलग दूर गोय एनेकुआ लागिले आमी कैंडी फैक्ट्री मिस करिलु। साबो लागिसिले कि कैंडी पाय। आको 10 मिनट मानर रास्ता जोवार पिसत एग्जिट लै घुरि आहिलु। एतिया साउ आको कैंडी फैक्ट्री आहि पालु। ভিতৰত কি কি কেণ্ডি পায় এক সবখিনি একেলগে চাওঁ আহকচোন। আমাৰ লগত কেনেকুৱা কি কি চকলেট, চকলেটটো সকলোৱে ভালেই পায় খাবলৈ। এয়া চাওক, চকলেটেই চকলেট, কিমান ধৰণৰ চকলেট আছে। চুগাৰ ফ্ৰী, এফালৰ পৰা চাওক বহুত চকলেট ইয়াতে। দেখি এনেকুৱা লাগে কোনটো ল'ম কোনটো খাম। বহুত ধৰণৰ বেলেগ বেলেগ চকলেট আছে, ইয়াৰ নামবোৰ লিখা আছে। লেমনো পায়, লেমন চকলেট, ভেনিলা, ইমান ধৰণৰ চকলেট, বা বহুত চকলেট আছে। এয়া চাওক একদম চকলেট চাৰিওপিনে। অ' পপকৰ্ণো আছে ইয়াতে। এয়া এইবোৰ চব নামবোৰ দিয়া আছে চকলেটৰ। ফাৰ্ষ্ট টাইম দেখিছোঁ দেই ইমান বেলেগ বেলেগ চকলেট আমি আজি ইয়াতে। এয়া চাওক এফালৰ পৰা ৰখা আছে, ধুনীয়াকৈ থৈ দিছে। যি লাগে ইয়াতে নিজে ল'ব পাৰে যোনটো লাগে। বাপৰে, চকলেটৰ লাইন শেষে হোৱা নাই। এফালৰ পৰা চাই গৈ আছোঁ, চকলেটেই চকলেট চাৰিওপিনে। কিমান চকলেট, মিণ্ট, এয়া কিমান লাইন চকলেটৰ চাওক। এইবোৰ আইচক্ৰীমো আছে, আইচক্ৰীম চকলেট হয় এইবোৰ। বহুত বেলেগ বেলেগ টাইপৰ চকলেট আছে। সৰু টিকলা টিকলা পোৱালিবোৰৰ কাৰণে খুব ভাল আৰু। আহি ইয়াতে যি মন যায় তাকে ল'ব পাৰে চকলেট নিজে। আমি এতিয়া চকলেট ইয়াতে চাওঁ ইয়াৰ পৰা কোনটো লওঁ। আমি ডাৰ্ক চকলেট বেছি খাওঁ, ইয়াতে চাওঁ এতিয়া কোনটো চকলেট লওঁ। পিনাট চকলেট আছে, আকৌ চব বহুত ধৰণৰ চকলেট এইবোৰ। যিকোনো যোনটো কম মিঠা হয় ডাৰ্ক চকলেট সেইটোৱে ল'ম আমি এতিয়া। আমি কম মিঠা থকা চকলেট ল'লোঁ, ডাৰ্ক চকলেট দুয়ো বেলেগ বেলেগ। এয়া এইবোৰ চাওক, আৰু এইবোৰ বেলেগ ধৰণৰ চকলেট এইবোৰ ৰখা আছে। ইয়াতে খালী চকলেটেই চকলেট। আমি এতিয়া ইয়াতে চকলেট চেম্পল ট্ৰাই কৰিব আহিছোঁ। খাই পেলাই কিনিব পাৰে যোনটো আপোনাৰ ভাল লাগে খাই। এতিয়া ইয়াত খাই চাওক কোনটো টেষ্টি হয়। Thank you.
আমি চকলেট পাইছো যে বহুত মিঠা হয় খাব নোৱাৰি আমি ডাৰ্ক চকলেট ল'লো বুলি ইয়াতে যদি ট্ৰাই কৰা হয় ট্ৰাই কৰিব ইমান মিঠা আমি মিঠা কম খাওঁ নাই আমি মিঠা খাব নোৱাৰোঁ ট্ৰাই কৰিলোঁ আপোনালোকক দেখালোঁ যে কি ট্ৰাই কৰিলোঁ আমি এতিয়া চকলেটে চকলেট আমি ডাৰ্ক চকলেট ল'লোঁ দুটা বেলেগ বেলেগ এতিয়া আমি ওলাম আৰু ইয়াতে আৰু এইবোৰ চাওক কিমান বেলেগ বেলেগ কালাৰৰ চকলেট আছে চকলেট শেষে হোৱা নাই এতিয়ালৈ ইমান ডাঙৰ হয় আৰু কিমান যে চকলেট আছে চাওক ইয়াতে বহুত কালাৰফুল চকলেট এইবোৰ কিন্তু খুব মিঠা হয় চকলেটবোৰ বেছিভাগেই মিঠা লগতে ইয়াত গিফ্ট শ্বপো আছে এইবোৰ গিফ্ট আইটেম চাওক আমি এতিয়া কেণ্ডি ফেক্টৰীৰ পৰা ওলাই আহিলোঁ এতিয়া আমি আকৌ লেক অফ দ্য ওজাৰ্ক যাম চকলেটবোৰ দেখি খুব ভাল লাগিলে খাব মন যায় চকলেটটো চবে বেছিভাগ মানুহে ভালেই পায় খায় আপোনালোককো দেখালোঁ যিখিনি পাৰোঁ মই কি কি চকলেট পায় তাত কেনেকুৱা লাগিলে মোক জনাব আপোনালোকে